নমস্কাৰ বন্ধুসকল, আপোনালোকসকলকে পুনৰ স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ'লৈ। তো বন্ধুসকল, আজি ভিডিঅ'টো এনেকুৱা এটা টপিকত হ'ব যিটো ভিডিঅ' আপোনালোকে বহুত কমেণ্ট কৰি আছিলে। তো 12-13 চাইজৰ ৰুম এটা ৰং কৰিলে, পুটি ৱাল পুটি আৰু প্ৰাইমাৰ কৰিলে কিমান টকা খৰচ হ'ব, লগতে বস্তু কিমান প্ৰয়োজন হ'ব, পুটি কিমান প্ৰয়োজন হ'ব, প্ৰাইমাৰ কিমান প্ৰয়োজন হ'ব আৰু কি বস্তুৰ প্ৰয়োজন হ'ব, গোটেইখিনি মই এই ভিডিঅ'টোত আজি আপোনালোকক জনাম। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু বন্ধুসকল, ভিডিঅ' বহুত দিন দিব পৰা নাই, বহুত দিনৰ মই ভিডিঅ' দিছোঁ, গতিকে বেয়া নাপাব। আৰু এই ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু লগতে চেনেলটো যদি কোনো নতুন গাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তো বলক আমি গোটেইখিনি লিখিত আকাৰে আপোনালোকক বুজাবলৈ চেষ্টা কৰিম। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, সম্পূৰ্ণ আমি আজি বহীত লিখিত আকাৰে আমি বুজিব চেষ্টা কৰিম। তো বলক আৰম্ভ কৰোঁ। তো প্ৰথম আমাৰ ৰুমটো হ'ব আপোনালোকৰ 12x13 চাইজৰ ৰুম হ'ব এইটো। এইটো বন্ধুসকল মই এটা ধৰি লওক চিলিং যিটো আছে, চিলিং থকা ৰুম, মানে AC বৰ্ডৰ চিলিং থকা ৰুম হ'ব। আৰু চট ঢালাই যদি ঘৰ হয় তাৰ হিচাপটো অকণমান বেলেগ হ'ব। তো মই আপোনালোক গোটেইখিনি মই বুজাই দিম, তো আপোনালোকে ভিডিঅ'টো চাই থাকক। তো প্ৰথম 1 নম্বৰ আমাৰ বস্তু লাগিব ৱাল পুটি। ৱাল পুটি লাগিব। তাৰপিছত 2 নম্বৰ লাগিব আমাক চিৰিজ পেপাৰ। তাৰপিছত 3 নম্বৰত লাগিব আমাৰ ৱাল প্ৰাইমাৰ। আৰু 4 নম্বৰত লাগিব আমাৰ বস্তু ৱাল পুটি প্ৰথম মাৰিম, তাৰপিছত চিজ মাৰা যাব আৰু তাৰপিছত ৱাল প্ৰাইমাৰ হ'ব। বাকী ৰোলাৰ চোলাৰ এইখিনি বস্তু আমাৰ পিছত দেখা যাব। বা মই আপোনালোক এই 3টা বস্তুৰ ভিতৰত মই আপোনালোকক মই হিচাপটো কৈ আছোঁ, কিমান টকাৰ প্ৰয়োজন হ'ব বস্তুখিনি কিনিবলৈ আৰু ৰুমটো মাৰিবলৈ কিমান পুটি লাগিব মই কৈ আছোঁ। তো এতিয়া প্ৰথম কথা পাতিম বন্ধুসকল, ইয়াতে আমাৰ যিটো আছাম টাইপৰ ঘৰ থাকে, ধৰি লওক চিলিং AC বৰ্ডৰ চিলিং থাকে। তো তাতে আমাৰ চিলিংটোত যিহেতু আমি পুটিন নাকাটো, ৱাল 4খনতে কাটিম। তো আমাৰ তেতিয়া ডাবুল কোট পুটিন মাৰিবলৈ আমাৰ বেছি পুটিন নালাগে, কাৰণ এটা বস্তাত আমাৰ 40 কেজি থাকে। গতিকে আমাৰ 2 কোট যদি মাৰোঁ, আমাৰ অতি বেছি লাগিলে, আমাৰ অতি বেছি কৈছোঁ বন্ধুসকল, অতি বেছি লাগিলে তাতে 60 কেজি পুটিন লাগিব, তাৰমানে 1.5 বেগ পুটিন লাগিব। 60 কেজি মই পুটিন লিখি দিছোঁ ইয়াতে, 60 কেজি। আৰু যদি ইফালে আপোনালোকক মই এইটো হিচাপ দি দিম, আৰু যদি আপোনালোকৰ চট ঢালাই ঘৰ হয় তাতে আপোনাৰ 2টা লাগিব, তাৰমানে 80 কেজি লাগিব। 80 কেজি লাগিব। 2টা হিচাপ মই একেলগে দেখাই আছোঁ বন্ধুসকল। তাৰপিছতে আমাৰ চিজ লাগিব। চিজ এবাৰ ইয়াতে লাগিব আমাৰ বেছি লাগিলে 10 পিছে ধৰিছোঁ, 10 পিছে বহুত হ'ব, 10 পিচ। আৰু ইফালে ইয়াত লাগিব আপোনালোকৰ 13 পিচমান লাগিব, তাতে বেছি নালাগে। তাৰপিছতে আৰু ৱাল প্ৰাইমাৰ ইয়াতে আমাৰ লাগিব, যিহেতু আমি 4খন ৱালত মাৰিম। চিলিঙতটো আমাৰ যিটো এনামেলেই মাৰা যায় সচৰাচৰ AC বৰ্ডত, আৰু যদি চট ঢালাই ঘৰ হয় তাতে আমাৰ ৱাল প্ৰাইমাৰটোৱে তাত যাব, আৰু আছাম টাইপৰ হ'লে চিলিংখনত এনামেল যাব, যিটো আমাৰ অইলৰ প্ৰাইমাৰ হয়, সেইটো হ'ব। গতিকে আমি এতিয়া আছাম টাইপৰ ৰুমটোৰ কাৰণে আমি ৱালৰ প্ৰাইমাৰটো আমি হিচাপ কৰিম। তো তাৰ কাৰণে আমাৰ বেছি নালাগে, 2 লিটাৰে যথেষ্ট। 2 লিটাৰ যথেষ্ট। আৰু যদি চট ঢালাই ঘৰ তাতে আমাৰ 3 লিটাৰ লাগিব, 3 লিটাৰ লাগিব। তো এইখিনি বস্তু হ'ল আমাৰ বন্ধুসকল গোটেইখিনি বস্তু। তো ইয়াতে মই আপোনালোকক এতিয়া হিচাপ কৰি দিম। আমাৰ 60 কেজি পুটিন ৱাল পুটি ল'বলৈ হ'লে আমাৰ অতি বেছি চবতে দামটো অলপ বেলেগ বেলেগ ধৰণৰ হয়। গতিকে তথাপিও মই এটা হিচাপ কৰি আপোনালোকক মই কৈ আছোঁ, 1200 টকা মই ধৰি লৈছোঁ ইয়াতে। 1200 টকা ৱাল পুটি হ'ব, আৰু ইয়াতে 1600 টকা হ'ব। চট ঢালাই যিটো আছে ইয়াতে 1600 টকা হ'ব। তাৰপিছতে চিজৰ 10 পিচৰ দাম আপোনালোকক মই 150 টকা ইয়াতে হ'ল, 150। ইয়াতে আপোনাৰ 200 টকা ধৰিব পাৰে। তাৰপিছতে ৱাল প্ৰাইমাৰ আপোনালোকৰ ইয়াতে হ'ব 450 টকা, আৰু ইয়াতে আপোনালোকক ধৰি লওক 600 টকা। তো এইখিনি বস্তু বন্ধুসকল ইয়াতে হিচাপ কৰি দিম মই এতিয়া। 0 5 10 0 হাতে কলি 1 2 3 4 4 8 1 1800 টকা ইয়াতে হ'ল। তাৰপিছতে ইয়াত হ'ব আপোনালোকৰ 0 6 12 12 2 14 4 হাতে কলিলে 2 2400 টকা। তো বন্ধুসকল দেখিলে, এইটো আছাম টাইপ ঘৰৰ হিচাপ আৰু এইটো চট ঢালাই ঘৰৰ হিচাপ। তো ইয়াতে 1800 টকা গ'ল আমাৰ মেটেৰিয়েলছত, আৰু ইয়াতে মানে আপোনালোকে 2000 টকা এটা আপোনালোকে ধৰিব পাৰে, অলপ অভাৰ কৰি পেলাই। তাৰপিছতে ইয়াতে আপোনালোকক ধৰিলোঁ মই 2400 টকা। তো গোটেইখিনি ইয়াতে হিচাপটো ওলাই গ'ল। এতিয়া মেকিংটো আপোনালোকৰ নিজৰ ঠাইত মিস্ত্ৰীৰ হিচাপটো চাই পেলাই আপোনালোকে কৰিব পাৰে। তথাপিও মই এটা সেইটো থুলমূল এটা হিচাপ মই দি দিছোঁ।
মিস্ত্ৰী হিচাপটো মই এটা দি দিছোঁ। ইয়াতে আপোনালোকক মই 2000 টকাই ধৰি দিছোঁ এইটো, আৰু ইয়াতে এইটো 2500 টকা ধৰি দিছোঁ, 100 টকা এটা মই বেছিকৈ ধৰিছোঁ ইয়াতে। তো এতিয়া মিস্ত্ৰী হিচাপটো কৰিবলৈ যাওঁতে আপোনালোকক 3 দিন যদি মিস্ত্ৰী লগা যায়, 3 দিনত আপোনালোকক মই এটা হিচাপ এটা সামান্য হিচাপে কৰি দিছোঁ বন্ধুসকল, কাৰণ ৰেটবিলাক চবতে বেলেগ বেলেগ ধৰণৰ হয়। আমাৰ ইয়াতে যিটো ৰেট চলি আছে আপোনালোকৰ হয়তো তাত, আপোনালোকে যোন জেগাত থাকে হয়তো তাত তেনেকুৱা ৰেট নহ'বও পাৰে, সম্পূৰ্ণ বেলেগ হ'ব পাৰে। তো এটা হাজিৰা ছিষ্টেম কৰি কোৱা নাই, মই এটা আইডিয়া কৰি আপোনালোকক মই এটা হিচাপ কৰি পেলাই সামান্য হিচাপ এটা আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম। তো আপোনালোকক ইয়াত যদি মই 3500 টকা মই মেকিং চাৰ্জ ধৰিছোঁ, আৰু ইয়াতে ধৰিছোঁ আপোনালোকক মই 4000 টকা। তো কিমান হ'ল বন্ধুসকল লিখিছে, 5 নামি আহিলে 4 2 6, আৰু এইফালে 5 নামি আহিলে 3 2 5। তো ইয়াতে বন্ধুসকল 5500 টকা হ'ল, আৰু ইয়াতে হ'ল আপোনালোকৰ 6500 টকা। তো দুইটা হিচাপ মই আপোনালোকক বন্ধুসকল একেলগে দি দিলোঁ। এইটো হৈছে চট ঢালাই ঘৰৰ, আৰু এইটো হৈছে আছাম। সকলোকে সম্পূৰ্ণ নিশ্চয় এইটো বুজি পালে বন্ধুসকল। তো বন্ধুসকল ভিডিঅ'টো আপোনালোকক মই সম্পূৰ্ণ লিখিত আকাৰে বুজাবলৈ চেষ্টা কৰিলোঁ, আৰু আপোনালোকে বুজি পাইছে নাই নাজানো, আৰু তথাপিও মই যিমানখিনি অভিজ্ঞতা আছে মই সম্পূৰ্ণ বুজাব চেষ্টা কৰিছোঁ। তো এইখিনিয়ে পইচা যাব আপোনালোকে এটা ৰুমৰ কাৰণে। তো ভিডিঅ'টো যদি চাই ভাল পালে সকলোৱে লাইক কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু নতুন নতুন কমেণ্ট কৰিব, সিহঁতে আপোনালোকক মই ভিডিঅ' বনাই দেখাম। তো এইটো ভিডিঅ' কেনেকুৱা পালে কমেণ্ট কৰিব, আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো আজিলৈ সকলোকে বাই বাই।